নোৱাৰিব বা চক্ৰ সংগঠন বিষয় আছে এইটো নোৱাৰিব কিন্তু গাঁৱৰ ৰাইজবিলাক সজাগ হ'ব লাগিব কিবা এটা হৈছে ইনফৰমেশ্যন শুদ্ধকৈ ইনফৰমেশ্যন এটা দিব লাগিব হে এতিয়া ধৰি লওক মই কৈছোঁ এতিয়া ধৰি লওক কিবা এটা অঘটন হৈছে যাক সৰবৰাহ হৈ আছে আপুনি ধৰি লওক অফিচাৰক ফোন কৰিছে অফিচাৰক কোৱা নাই কিবা কাৰণ ফোন কৰিছে বা কিবা কৈছে মোকো ফোন কৰিব পাৰে মই কৈ দিব পাৰিম আপোনালোকে আপোনালোকৰ সহযোগতে সহযোগিতাতে আমি এই বেলুগুৰিখনক বা বেলুগুৰি থানাৰ এলেকাখনক আমি অপৰাধমুক্ত কৰিব পাৰিম আৰু যদি আপোনালোকে সহযোগিতা নকৰে আৰক্ষী বিষয়াসকলে বা আমি নৱনিযুক্তি হিচাপে সভাপতি হিচাপে বা বিজেপিৰ কাৰ্যকৰ্তাসকলে নোৱাৰি হয় আমাৰ পূৰা দায়িত্ব থাকিব কৰ্তব্য থাকিব আমি নিষ্ঠাৰে পালন কৰি যাম আৰু আপোনালোকে মোক আশীৰ্বাদ কৰিব যে মই পাঁচটা বছৰে মই যিমান দূৰ সম্ভৱ মই বেলুগুৰিখনক মানে অপৰাধমুক্ত কৰিম অফিচাৰ আছিল অফিচাৰে মোক পূৰ্ণাংগ সহযোগিতা কৰিব মই হাৰাকিছোঁ চক্ৰ সংগঠন বিষয় মোৰ হৈ আছে গতিকে ধন্যবাদ জানাইছো মোক সভাপতি হিসাবে নির্বাচিত করেছে যোগ্য বলে ভাবিছে সকলে যি আশা করেছে সেই মতে মই বেলুগুৰি থানা মানে অপরাধমুক্ত বেলুগুৰি থানা হিসাবে মই নির্মাণ করবলৈ চেষ্টা করি আরক্ষীর বন্ধু হিসাবে কাম করি মই এই সভার জড়িয়ে অফিসারের সহায় সহযোগিতা বিচারিছো বিজেপির কার্যকর্তাসকলের সহায় সহযোগিতা বিচারিছো সকলে আলোচনা করি যিকোনো সমস্যা সমাধান করি সমাধান করবলে চেষ্টা করব লাগিব আমার বিজেপি সকল বহুত সমস্যা আছে অপরাধীয়ে সুবিধা বুঝি বিডিবিবিলাক ফাঁচাই দিব বিচাৰে এই ক্ষেত্ৰত আমি আৰক্ষী প্ৰশাসন আৰু বিডিবিৰ সহযোগিতাত বিডিবিৰ কাৰ্যকৰ্তাসকল সাৱধান হ'ব লাগিব সজাগ হ'ব লাগিব মুঠামুঠি মই নৱনিযুক্ত সভাপতি হিচাপে মোৰ এই কাৰ্যকালত মই বেলুগুৰি থানাক অপৰাধমুক্ত বেলুগুৰি থানা হিচাপে নিৰ্মাণ কৰিবলৈ দেখা যায় যে বহু সময়ত যে বিডিবি সকলো জড়িত হৈ পৰে অপৰাধৰ সৈতে সেই ক্ষেত্ৰত আপোনাৰ ভূমিকা কি হ'ব যদি গম পাওঁ যে বিডিবি সকলে এই ক্ষেত্ৰত অপৰাধৰ ক্ষেত্ৰত ভূমিকা লৈছে বা অংশগ্ৰহণ কৰিছে মোৰ স্পষ্ট আজি এই সভাৰ জৰিয়তে কৈছোঁ হে মই সিহঁতক ৱাৰ্ণিং দিম ৱাৰ্ণিং দিয়াৰ পিছত মই সলনি কৰি দিবলৈ চেষ্টা কৰিম বেলেগ নৱনিযুক্ত কৰিম উপযুক্ত যি আছে আমি ৱাৰ্ণিং দি এইখিনি কৰিম আৰু বিডিবি মই এক্টিভ কৰিম এটা কথা মই আজিৰ পৰাই সিদ্ধান্ত ল'ম যে বিডিবিৰ প্ৰত্যেকটো বিডিবিতেই মই এটা এটাকৈ সভা দিম প্ৰতি মাহতে হওক বা মাহত দুটাই হওক বা তিনিটাই হওক মই বিডিবিৰ আহোঁসকল বুজিম বা কোন কেনেকুৱা আছে বা কি ধৰণে চলিছে মই গোটেইখিনি ডাটা ল'বলৈ চেষ্টা কৰিম আৰু সেই মতে মই মহিমূৰ কৰিম অপৰাধ আপোনাৰ প্ৰথম পদক্ষেপ কি হ'ব মোৰ প্ৰথম পদক্ষেপ এইটোৱেই যে মই বেলুগুৰি মানে মই অপৰাধমুক্ত বেলুগুৰি থানাক মই অপৰাধমুক্ত হিচাপে নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিম আৰু এটা কথা হ'ল যে মই প্ৰথম পদক্ষেপটো হ'ব বিডিবিৰ বিভিন্ন সমস্যা আছে মই সাধাৰণতে গম পাইছোঁ অপৰাধীয়ে আমাক সুবিধা বুজি বিডিবিবিলাকক ফচাব বিচাৰে এই ক্ষেত্ৰত আমি সকলোৱে সজাগ সাৱধান হ'ব লাগিব বিশেষকৈ মই এটা কথা ক'ব বিচাৰিছোঁ যে বিডিবিৰ এটা সুকীয়া ঘৰ নাই আমাৰ অফিচাৰে কৈছে কেনেকৈ গতিকে মই নৱনিযুক্তি হিচাপে মোক যিমানখিনি চেষ্টা কৰিব লাগে চৰকাৰী ফালৰ পৰাই হওক বা আৰ্থিক পুঁজিৰে আমি কিছুদিনীয়াৰ ভিতৰতে আমাৰ চেলিম চৌধুৰীয়েও কৈছিল যদি এটা আৰ্থিক ভূমিকা লাভ কৰা হ্যাঁ মই তেখেতক এই বেলুগুৰি থানাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ মই এইখিনি চেষ্টা কৰিম আৰু এটা কথা যে অকল বিডিবি সজাগ হ'লেই নহ'ব বা আৰক্ষী সজাগ হ'লেই নহ'ব বা মই নৱনিযুক্ত সভাপতি হিচাপে মই সজাগ হ'লেই নহ'ব আচল কথাটো হ'ল যে গাঁৱৰ ৰাইজ সজাগ হ'ব লাগে সজাগ হ'ব লাগে মই আজিৰ সভাতে এটা ঘোষণা দিব বিচাৰিছোঁ মই পূৰ্ণাংগ কমিটিটো হোৱাৰ পিছত মই প্ৰত্যেক বিডিবি
একদম গাঁলিয়া রাইজকো মাতি গুছি সার থাকিব মই সব সংগঠন বিবাহ সম্ভব ফলে থাকিব মই ভাষা কথা মিছিল করি আর বিডিবির যদি কিনা গাফিলিটি আছে বা কিবা অসুবিধা আছে হ্যাঁ সেইখিনি আমি গুছি সারের সহায় সহযোগিতা চক্র সংগঠন বিবাহ সহযোগিতা মানে নিরাময় করব চেষ্টা করি আর আরও একটা কথা আমার চক্র সংগঠন বিবাহ মহোদয় কইছে যে কারোবার বয়স 50-এর উপরে হয়েছে গতিকে যিসকলের হয়ে গেছে সেই সকলে আপনাদের উলিঙ্গি কই দিলেই হল আর যদি সবাই যাতে কামটু আগুয়ে যাব পারো আর আমার উলুবাড়ি গাঁত এনেকা নাই ডাক্তর যদি আপনার সাইবার ক্রাইমর এনেকা ডেকা নাই যদিও নাই আর আমি সচেতন হব লাগিব যাতে কি সমাজখন আগুয়ে যাব পারে আর বান্দরে চলাই যাব পারে চলাই নিব পারে গাউরক্ষী বাহিনীর সহযোগিতা আর আমার বিজেপির মন্ডল মুরাবাড়ি মন্ডল বিজেপির তরফের পরা আর আমার বেলুগুড়ি থানার আরক্ষী আসামী জনে তো নাজানে যে এওঁ কাৰ ভিতৰত ৰাখি দিছে মোক কোনে দিছে যদি কোনোবাই লগাই দিছে তেতিয়া আপোনালোকে গৈ একচুৱেলি কোৰ্টত এটা ফেৰা দিব তেওঁ তেতিয়া কোৰ্টে আমাক দিলে আমাৰ এটা ধৰিব পৰা সুবিধা আছে এইখিনি কওঁতে মানে এই সুবিধাটো এই ক'বলগীয়া সেই তাৰমানে মোক দুই তিনিটা মানে হেৰি তাৰমানে বিডিপৰ ফোন এনেকুৱা মানে মানে কেনেকৈ ফোন কৰিছে এনেকৈ এনেকৈ হেৰি দিছিলোঁ কিন্তু এতিয়া ওলাই আহি আমাক আকৌ দম দিছে কিবা দিছে আমিতো এতিয়া দিগদাৰ হৈ গৈছে গতিকে আজি পাওঁতে সেইটো সুবিধা হৈছে দুই নম্বৰতে ইয়াত দেখিছোঁ প্ৰায়বিলাক বিজেপি এক্টিভে আছে তথাপিতো সংকোচ কৰি থাকে কথাটো ক'বলৈ নিজৰ ভাই মই বিজেপিয়ে সমাজ ব্যৱস্থাটো নিৰ্মূল কৰাৰ ক্ষেত্ৰত আগবাঢ়ি আহিব লাগিব বিজেপি যিজনে সভাপতি হওক সদস্যই হওক নায়কেই হওক যিয়ে হওক কিবা এটা কাম হ'লে তেওঁ প্ৰশাসনক ক'ব লাগিব ঘূৰি আহি কোনোবাই যদি তেওঁ বোলে দম দিছে আৰু মোৰ কেইবাটাও পৰা এনেকুৱা কিছুমানে মোক বাইদেউ ফোন কৰে যে আমি আমুকটো কেছত মই আপোনাক হাঁকি দিছিলোঁ আমুক কৈছিলে লগাই দিছিলোঁ যে গম পাইছিলে কিন্তু কোনে কৈছে কোনোতো নাজানে ধৰক বোলে আমাক এতিয়া আহি আকৌ গালাগালি কৰিছে কিবা কৰিছে যদি এনেকুৱা হয় মই কাকো নাম ক'ব বিচৰা নাই যদি তেনেকুৱা এটা ধৰক আমিতো কাকো ধৰক কোনোবা ভিডিপিয়ে লাগিলে কিবা এটা গোপনীয় কথা কয় এইটো কোনোদিনা পুলিচৰ ফালৰ পৰা প্ৰকাশ কৰোঁ যে আমুকে তোমাৰ কথা কৈছে বা কিবা এইটো পুলিচৰ কোনোদিনে পুলিচৰ ফালৰ পৰা কোনোদিনে প্ৰকাশ কৰোঁ আৰু যদি আপোনাক মই ভিডিপিৰ ক্ষেত্ৰত কওঁতে ধৰক কোনোবাক যদি ধৰক কোনোবাই ভাবি গোপনীয়ভাৱে কৈছে ধৰক আপোনাক যদি কোনোবা আহি কয় যে আপুনি লগাইছে কিবা কৰিছে এইটোত একদম ইজি প্ৰচেছ কাজিয়া কৰিবলগীয়া নাইকিয়া তেওঁ জেলত গৈছে ঘূৰি আহিছে সেইটো আপোনালোকক চবকে জনাই দিওঁ আপোনালোকে আছে গৈ কোৰ্টত এটা পিটিশ্যন দিয়ে আপুনি কাৰোবাক লগাইছে কোনো নাজানে কথাখন সেই যিজন একিউজ আছে তেওঁ জেলৰ পৰা ওলাই আহি আপোনাক যদি দম দিছে কোৰ্টত খালী এখন পিটিশ্যন দিব যে মই এনেকৈ এনেকৈ আমুক কেছত মই কিবা এটা থাকি দিছিলোঁ সমাজ ব্যৱস্থা শুদ্ধ কৰিবৰ কাৰণে এতিয়া গৈ তেওঁ ধৰক মোক এনেকুৱা কৰিছে সেই মানুহজনৰ সেই বেলটো কেঞ্চেল হৈ যায় আপোনাক গালি গালি পাৰিছে কৰিছে বুলি কোৱাৰ লগে লগে মই কাৰোবাৰ ওপৰত কোনোবা এজনক দিয়াৰ লগে লগে মই টানি আনি তেওঁক এ এছ কৰা কোনো অপশ্যন নাই গালি পাৰিছে কিবা কৰিছে কিন্তু তেওঁ চুৰি কেছত গৈছে ড্ৰাগছৰ কেছত গৈছে তেওঁ বেল লৈ আহি পেলাই এনেকৈ আদৰুৱা হিচাপে আমি সভাত কাম কাজ কৰিছোঁ তথাপিও আজি আমাৰ গৌৰৱ আমাৰ এজন যুৱ নেতা হিচাপে বুলি ক'লেও ভুল নহ'ব আমাৰ মানে যোগ্যৱান প্ৰাৰ্থী আমি পাইছোঁ তেখেতক লৈ আমি গাঁওৰক্ষী বাহিনীয়ে হওক বা আমাৰ গাঁওৰক্ষী বাহিনীৰ সহযোগত কেনেকৈ আমি যিকেইটা গাঁও আমাৰ আছে থানা এলেকাত আমি সজাগতা সভা কৰি মাহে মাহে আমি গাঁওৰক্ষী বাহিনীৰ লৈ মাহে মাহে আমাৰ থানা প্ৰশাসনৰ ফালৰ পৰা অফিচাৰৰ সহযোগত আমি আমাৰ থানা এলেকাত আমি প্ৰত্যেক গাঁৱতে আমি সজাগতা সভা কৰি তেতিয়াহে আমি ৰাইজ লৈ যদি আমি আগুৱাই যাওঁ তেতিয়াহে আমাৰ আমি ছাকচেছ হ'ব পাৰিম বা আমাৰ বেলুগুৰি এলেকাখন আমাৰ অপৰাধমুক্ত হ'ব বুলি একেবাৰে নহয় লাহে লাহে হ'ব তথাপিও আমি চেষ্টা কৰিব লাগিব আমি যিমান দূৰ পাৰোঁ আজি আমাৰ মুৰব্বী এজন পাইছোঁ আমি লগতে আমাৰ ভিডিপি কৰ্মীসকল আজি আমাৰ উৎসাহিত কাৰণ
আমার এজন আমার মুরব্বী নাছিলে মুখিয়াল নাছিলে ইমান দিন আমি বহুত অভাব অনটনত আছিলো তেখেতর সহযোগত এতিয়া আমি বহুতখিনি পাম বলে সরকারের তরফর পরাই হোক বা আমার ওসি মহোদয়ের সহযোগতেই হোক আমি সক্রিয় হিসাবে আমার বিশেষকৈ আমার বিডিবিসকলে যথেষ্ট কষ্ট করে বেলুগুড়ি আমি তথাপিও যে আমার ড্রাগসর যে প্রভাব ড্রাগসর সমস্যাটি হয়েছে আমার বিডিবিসকলে এই এনেকা বস্তু মানে সরু বস্তু ড্রাগসর যা কারবার করে যা বিজনেস করে তেখেতসল কিন্তু বহুত লুকাই বিজনেস করে এই ঘরত না রাখে কোথাও লুকাই থ দিয়ে আমার প্রশাসনের তরফের পর বহু চেষ্টা করে আছে আমিও সহযোগ করে আছো আমার প্রশাসনের তখন কো পারিব আমার থানার মুরব্বী ওসি স্যার আছে তখন কো পারিব আমার বিডিপি পার্টি আমার প্রত্যেকে যান দূর পড়া যায় সিমানখিন আমি সহযোগ করে আছো স্যারের ইয়ারপরা ওলার কি একো উপায় নাই এই রোগর চিকিৎসা আছে নে লাজতে কাকু একো কবই পারা নাছিলু আর এই যন্ত্রণা সহ্যও করিব পারা নাছিলু পাইলস কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ শৌচ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত সব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হলেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম